গাঁৱৰ মানুহজনৰ পৰা ব্যাকুম চেলিব্ৰিটিলৈকে এটা দিনৰ আগলৈকে সুমি আছিল সকলোৰে আপোন কিন্তু আজি সুমি সকলোৰে বাবে হৈ পৰিল পৰ সুমি বৰা বিতৰ্কৰে সকলোৰে মাজত জনপ্ৰিয় হোৱা এগৰাকী ৰিল নায়িকা দুদিন আগলৈকে এইগৰাকী সুমিক চিনি পাইছিল সকলোৱে একেলগে নাচিছিল একেলগে জিম কৰিছিল যিকোনো অনুষ্ঠানতে আপোনতাৰে সকলোৱে উঠিছিল ফটো সেয়া চেলিব্ৰিটিয়ে হওক কিংবা নিজ গাঁৱৰ কোনো আপোনজনেই হওক কিন্তু আজি সময় সলনি হ'ল ট্ৰেডিং বিতৰ্কত সোমাই আৰক্ষীৰ ৱান্টেডৰ তালিকাত পৰাৰ পাছতেই সলনি হ'ল দৃশ্যপট কালিলৈকে আপোন সুমি আজি হৈ পৰিল পৰ সুমিৰ আপোন গাঁৱৰ কোনো মানুহে মুখ নুখুলে সুমিৰ প্ৰসংগত মুখ খোলাটো দূৰৈৰ কথা সুমিক চিনিয়েই নাপায় বহুজনে এতিয়া আহোঁ সুমিৰ প্ৰফেচনেল লাইফৰ একাংশ আপোন মানুহৰ কথা এওঁ গীতালী দেৱী মন্দিৰ অথবা অন্য যিকোনো স্থানলৈ গ'লেই এনেদৰে আপোনতাৰে উঠিছিল ফটো গীতালীৰ প্ৰতিটো কামত আছিল সুমি বৰা কিন্তু সেইগৰাকী গীতালীয়ে আজি ক'লে সুমিৰ লগত তেওঁৰ নাই কোনো সম্পৰ্ক মোৰ কোনো কাৰো লগত সম্পৰ্ক নাই তেনেকুৱা ধৰণৰ মানুহখিনিৰ লগত যেতিয়াই পাইছোঁ জাষ্ট হাই হেল্লো আৰু আজিলৈকে এনেকুৱা ধৰণৰ কৰা নাই যে মোৰ সেই মানুহখিনিৰ লগত সুমি বৰাৰ লগত মোৰ কোনো ধৰণৰ সম্পৰ্ক নাই নিশালৈকে নিজৰ ঘৰত আশ্ৰয় দিয়া দীক্ষু আৰু পত্নীয়ে ক'লে আমাৰ লগত কেৱল কামৰহে চিনাকি বেলেগ সম্পৰ্ক একো নাই এতিয়া চবেইতো তাইৰ লগত কাম কৰিছে নকৰাকেতো কোনো নাই বিভিন্ন অভিনেতা অভিনেত্ৰীয়েও কাম কৰিছে গতিকে তেওঁলোকে জানিছিল নেকি তেওঁলোক তেনেকুৱা বুলি তেনেকে ময়ো নাজানো কাৰণ ময়ো মেকআপহে কৰোঁ তাৰমানে একেধৰণে সামাজিক মাধ্যম যোগে স্পষ্টীকৰণ দিলে অভিনেত্ৰী প্ৰস্তুতি পৰাশৰেও নিজৰ বহুকেইটা গানত কৰিঅগ্ৰাফাৰ হিচাপে কাম কৰাৰ পাছতো প্ৰস্তুতিয়ে ক'লে মোৰ কোনো ব্যক্তিগত সম্পৰ্ক নাই সুমিৰ সৈতে একেদৰে ব্যক্তিগত সম্পৰ্ক নাই বুলি ক'লে বিতৰ্কত নাম হাঙুৰ খোৱা গায়ক মণ্টুমণিয়েও সুমিৰ সৈতে বিশেষ সম্পৰ্ক নথকা বুলি মন্তব্য প্ৰকাশ কৰিলে জিম ট্ৰেইনাৰ ত্ৰণ্ডামণিয়েও এটা মোৰ লগত ৰীল বনাই ভিডিঅ' বনাই তাৰ বাদে তেওঁৰ কোনো ধৰণৰ পাৰ্চনেল ব্যক্তিগত লাইফৰ লগত মই জড়িত নাই বা তেওঁৰ লগত পাৰ্টি চাৰ্টি এইবিলাক ৰিলেটেড মোৰ মানে তেওঁৰ বাৰ্থডে হওক বা কিবা হওক কৰ লগত ট্ৰেভেল কৰা এইবিলাক মোৰ তেওঁৰ লগত একো লিংক আপ নাই তেওঁৰ যিখিনি মোৰ তাইৰ লগত কমিউনিকেশ্যন হয় বা কথা বতৰা হয় জিম ৰিলেটেড হয় ডায়েট ৰিলেটেড হয় খানা ৰিলেটেড হয় আৰু আপোনাৰ সেই এক ঘণ্টাই জিমৰ এক ঘণ্টাই এনেদৰে কালিলৈকে আপোন সকলোৱে এতিয়া পৰ হৈ পৰিছে সুমিৰ আৰক্ষীৰ জেৰাৰ সন্মুখীন হোৱাৰ ভয়ত এজনৰ পাছত আনজনে স্পষ্টীকৰণ দি টপ পোৱা নাই সামাজিক মাধ্যমত কিন্তু কিয় আজি সুমিৰ পক্ষত নাই এইসকল লোক সেয়া বিচাৰ কৰিব দৰ্শকসকলে কুমাৰ ডেকা ৰিপৰ্ট News18 অসম নৰ্থ ইষ্ট আপুনি বিচৰা বাতৰি পাব কেৱল News18 এপত News18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই QR কোড গুগল প্লে ষ্টোৰতো পাব এই News18 এপ